Hey guys, welcome to Education for You and welcome to a new series. Aru a series to naam hoise Assam Direct Recruitment ji hoboloi goi ase 26,000 poster karne for grade 3 and grade 4. So tare karne ahibologia ji exam tare basisot a series to arambho koriboloi loiso after few months. Aru ajir pora ami class loboloi loiso and this is the class 1 very first class. আৰু আজি ইয়াতে আমি আসাম জিকেৰ কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম গতিকে ভিডিওটো আমি ষ্টাৰ্ট কৰো প্ৰথম প্ৰশ্নটো ইয়াতে দিয়া হৈছে অসমৰ মুঠ জিলা কেইখন মানে মুঠ জিলা বুলি ক'লে ইয়াতে বৰ্তমানৰ মুঠ জিলা কেইখনৰ কথা ইয়াতে সোধা হৈছে যে বৰ্তমান আমাৰ অসমত কিমানখন জিলা আছে যেহেতু দুখন নতুনকৈ জিলা আমাৰ স্বীকৃতি প্ৰাপ্ত হৈছে এই কাৰণে বৰ্তমানৰ জিলা আগতকৈ অকমান বৃদ্ধি পালে দুখন বৃদ্ধি পালে গতিকে আপোনালোকে নিশ্চয় গম পাইছে কিমান হ'ব অপচন দিয়া আছে ইয়াতে 35 28 37 and 36 তাৰে ভিতৰত কোনটো কাৰেক্ট আনসাৰ হ'ব ডেফিনেটলি ইউ নো দা কাৰেক্ট আনসাৰ yes and it is 35 so অসমৰ মুঠ জিলা বৰ্তমান হৈছে 35 খন কাৰণ বৰ্তমান আপোনাৰ বজালিখন আৰু তামুলপুৰ এই দুখন নতুনকৈ হোৱা জিলা সো তামুলপুৰ আৰু বজালি নতুন জিলা হোৱাৰ পিছত আমি বৰ্তমান 35 খন জিলা বুলি ক'ব পাৰো নেক্সট প্ৰশ্নটো হৈছে অসমৰ মুঠ মহকুমা কেইখন মুঠ মহকুমা কিমানখন বৰ্তমান যেটো মহকুমা হৈছে সাব ডিভিজন বুলি কোৱা হয় ইংৰাজীত আৰু জিলাটো আপোনালোকে জানে ডিস্ট্ৰিক্ট তো বৰ্তমান কিমানখন মহকুমা হৈছে অপচন দিয়া আছে ইয়াতে 76 78 81 আৰু 77 আৰু ডেফিনেটলি আপোনালোকে জানে ইয়াৰে কাৰেক্ট আনসাৰটো কি হ'ব ইট ইজ 78 78 টা মহকুমা বৰ্তমান আছে বা সাব ডিভিজন আমাৰ অসমত আছে 2011 চনৰ ভিত্তিত অসমত শিক্ষা সাক্ষৰতাৰ বা এটো সাক্ষৰতাৰ হাৰ কিমান তো সাক্ষৰতাৰ হাৰ বা শিক্ষিতৰ হাৰ কিমান আপোনাক ইয়াতে সুধিছে আৰু আনসাৰ হ'ব ইয়াতে শিক্ষিতৰ হাৰ আপোনাৰ অপচন দিয়া আছে 73.21% 74.11% 67.23 আৰু 73.18% তো ইয়াৰে ভিতৰত এই চাৰিটা অপচনৰ ভিতৰত কোনটো কাৰেক্ট আনসাৰ হ'ব শিক্ষিতৰ হাৰ বা সাক্ষৰতাৰ এইবিলাক প্ৰশ্ন আহি থাকে আপোনালোকে প্ৰিভিয়াস ইয়াৰ্ছৰ প্ৰশ্ন চালে গম পাব বা যি সকলে পৰীক্ষা ইতিমধ্যে দিছে বিভিন্ন পৰীক্ষা এসআই এক্সাম হওক কনস্টেবলৰ হওক বা আপোনাৰ টেট এক্সাম হওক বিভিন্ন ধৰণৰ যিবিলাক আপোনালোকে এক্সাম দি আছে তো তাতে নিশ্চয় পাইছে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকে প্ৰায় সোধা হয় সো নিশ্চয় গম পাইছে ইয়াৰে কাৰেক্ট আনসাৰ and it is এইটো হ'ব 73.18%. Next question. অসমৰ জাতীয় জলচৰ প্ৰাণী কি? Okay, আমাৰ অসমৰ জাতীয় জলচৰ প্ৰাণী বুলি কোনটো প্ৰাণী কোৱা হয়? অপচন দিয়া আছে শিহু, মাছ, জলহস্তী আৰু ঘৰিয়াল এই চাৰিটা অপচনৰ ভিতৰত কোনটো কাৰেক্ট আনসাৰ হ'ব? জাতীয় জলচৰ প্ৰাণী বুলি কোৱা হয় উত্তৰ yes এটো যে শিহু এটো অসমৰ জাতীয় জলচৰ প্ৰাণীৰ ভিতৰত ধৰা হয় simple questions কিন্তু মানে এক্সাম হলত এইবোৰকে আমাৰ কনফিউজ লাগে পাজল লাগি যায় তো কিছুমান প্ৰশ্ন এই কাৰণে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আপোনালোকলৈ লৈ আনিছো নেক্সট প্ৰশ্নটো হৈছে তলত দিয়া ঠাইসমূহৰ ক'ত অনাতাঁৰ কেন্দ্ৰ নাই মানে ৰেডিও ষ্টেচন যেটো কোৱা হয় অনাতাঁৰ কেন্দ্ৰ ক'ত নাই ইয়াতে সুধিছে গুৱাহাটী ধুবুৰী শিলচৰ যোৰহাট তো কোনটো হ'ব কাৰেক্ট আনসাৰ আৰু ইয়াৰে শুদ্ধ উত্তৰ হৈছে ধুবুৰীত নাই বাকি গুৱাহাটীত আছে শিলচৰত আছে আৰু যোৰহাটতো আমাৰ ৰেডিও ষ্টেচন বা অনাতাঁৰ কেন্দ্ৰ দেখিবলৈ পোৱা যায় শহীদ কুশল কোঁৱৰৰ জন্ম ক'ত হয় কুশল কোঁৱৰৰ জন্ম ক'ত হয় অপচন ইয়াতে আপোনাক চাৰিটা দিয়া আছে গোলাঘাট নগাঁও যোৰহাট আৰু শিৱসাগৰ আৰু অপচন কেইটাৰ ভিতৰত কাৰেক্ট আনসাৰ কি হ'ব yes ইয়াৰে কাৰেক্ট আনসাৰ হ'ব আপোনাৰ নিশ্চয় গম পাইছে নাম্বাৰ 8 প্ৰথমটো গোলাঘাট তো গোলাঘাট জিলাৰ সৰু পথাৰত তেওঁৰ জন্ম হৈছিল গোলাঘাট জিলাৰ সৰু পথাৰত জন্ম হৈছিল 1905 চনত তেওঁ জন্ম হৈছিল আৰু 1943 চনত যি কুইট ইণ্ডিয়া মুভমেন্ট বা ভাৰত ত্যাগ আন্দোলন হৈছিল ভাৰত ত্যাগ আন্দোলনত তেওঁ যোগদান কৰিছিল ভাৰত ত্যাগ আন্দোলনত যোগদান কৰিছিল আৰু যোগদান কৰি তেওঁ মানে ট্ৰেইন যি ডিৰেইলমেন্ট আছিল
ব্ৰিটিছে সেই ট্ৰেইনৰ মানে আপোনাৰ ৰেল লাইন বনাইছিলে সেই ৰেল লাইন উঠাই দিয়াৰ মানে যিটো কনস্পিৰেচি মানে কৰিছিলে তাৰে বাবে তেওঁ দোষী সাব্যস্ত কৰি গলে ব্ৰিটিছে তেওঁ কি কৰিছিল ফাঁসী কাঠত ওলোমাইছিল ঠিক আছে 1943 চনত আৰু তেতিয়াই তেওঁ মৃত্যু হয় আৰু জন্ম তেওঁ গোলাঘাটত হৈছিল সৰুপথাৰ 1905 চনত নামেৰী সংৰক্ষিত বনাঞ্চলখন কিহৰ বাবে বিখ্যাত এই নামেৰী ৰাষ্ট্ৰীয় উদ্যান কিহৰ বাবে বিখ্যাত ইয়াতে আপোনাক খোদা হৈছে সো নামেৰী সংৰক্ষিত বনাঞ্চল অপচন দি আছে হাতী বাঘ হৰিণা সিংহ কোনটো কাৰেক্ট আনসাৰ হ'ব নামেৰী সংৰক্ষিত বনাঞ্চল আপোনাৰ হাতীৰ বাবে বিখ্যাত আৰু নামেৰী ৰাষ্ট্ৰীয় উদ্যানখন ক'ত আছে এইটো প্ৰশ্ন আহে কেতিয়াবা পৰীক্ষাত আৰু এইটো হৈছে শোণিতপুৰ জিলাত শোণিতপুৰ জিলাত অৱস্থিত আৰু এইখন 1978 ত স্বীকৃতিপ্ৰাপ্ত হয় সংৰক্ষিত বনাঞ্চল হিচাপে 1978 নেক্সট প্ৰশ্ন ককাদেউতাৰ হাড় গ্ৰন্থখনৰ লেখক কোন হোমেন বৰগোহাঁই বেনুধৰ শৰ্মা লক্ষ্মীনাথ বেজবৰুৱা নৱকান্ত বৰুৱা কাৰেক্ট আনসাৰ কি হ'ব সো ককাদেউতাৰ হাড় গ্ৰন্থখনৰ লেখক হৈছে আপোনাৰ নৱকান্ত বৰুৱা আৰু নৱকান্ত বৰুৱা তেওঁ কি নামেৰে জনা যায় এইটো প্ৰশ্ন কেতিয়াবা আহে নৱকান্ত বৰুৱা জনা যায় এখুত ককাইদেউ বুলি তেওঁ কোৱা হয় আৰু তেওঁ 1975 চনত 1975 ত এই যে ককাদেউতাৰ হাড় নামৰ গ্ৰন্থখন লিখিছিলে এইখনৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে ঠিক আছে সাহিত্য একাডেমী বঁটা 1975 চনত লাভ কৰিছিলে আৰু লগতে 1993 এখুত ককাইদেউ বা নৱকান্ত বৰুৱাদেৱে অসম ভেলী লিটাৰেৰী এৱাৰ্ডো পাইছিলে আসাম ভেলী লিটাৰেৰী এৱাৰ্ড যেটো কোৱা হয় সেই এৱাৰ্ডটো তেওঁ লাভ কৰিছিলে ওকে তো 75 ত তেওঁ পাইছিলে সাহিত্য একাডেমী বঁটা অসমৰ ৰাজধানী শিলঙত কেতিয়া পাতে তো অসমৰ ৰাজধানী শিলঙত কেতিয়া পাতা হয় অপচন দিয়া আছে এটা 1876 1874 1878 আৰু 1880 তো অসমৰ ৰাজধানী শিলঙত পাতা হয় 1874 চনত 1874 ত ব্ৰিটিছে অসমৰ ৰাজধানী ক'ত পাতিছিলে শিলঙত পাতিছিলে নেক্সট শৰাইঘাটৰ দলঙৰ আধাৰশিলা কেতিয়া স্থাপন কৰা হয় শৰাইঘাটৰ যিখন দলং আছে তাৰ আধাৰশিলা স্থাপন কৰা হয় অপচন দিয়া আছে এটা তো শৰাইঘাটৰ দলঙৰ আধাৰশিলা স্থাপন কৰা হয় 1960 চনত 1960 10 জানুৱাৰী তাৰিখে ওকে নেক্সট ভগনীয়া ৰজা বুলি কাক কোৱা হয় কোনজন ৰজা অপচন কেটা চাই লব জয়ধ্বজ সিংহ চক্ৰধ্বজ সিংহ গদাধৰ সিংহ আৰু শিৱ সিংহ ভগনীয়া ৰজা বুলি কোৱা হয় কোনজন ৰজা উত্তৰ হৈছে ইয়াৰে কাৰেক্ট আনসাৰ জয়ধ্বজ সিংহ কিয় জয়ধ্বজ সিংহ ভগনীয়া ৰজা বুলি কোৱা হয় তেবা হেতু প্ৰশ্ন আহিব পাৰে আৰু ইয়াৰ কাৰেক্ট উত্তৰটো হৈছে যে কাৰণ তেওঁ কি হৈছিল মীৰ জুমলাই যেতিয়া অসম আক্ৰমণ কৰিছিল অসম আক্ৰমণ কৰতে গড়গাঁৱত মানে এওঁ শাসন কৰি আছিল গড়গাঁও জয়ধ্বজ সিংহ আৰু তেওঁ মীৰ জুমলাই অসম আক্ৰমণ কৰতে গড়গাঁও এৰি পলাই গৈছিল যাৰ বাবে তেওঁ নাম ভগনীয়া ৰজা বুলি কোৱা হয় তেওঁ ভগনীয়া ৰজা নামেৰে বিখ্যাত হৈ পৰে লাচিত বৰফুকন কোনজন ৰজাৰ সেনাপতি আছিল কোনজন ৰজাৰ দিনত লাচিত বৰফুকন সেনাপতি হৈ আছিল আহোমৰ অপচন দিয়া আছে এটা জয়ধ্বজ সিংহ চক্ৰধ্বজ সিংহ গদাধৰ সিংহ আৰু শিৱ সিংহ তো লাচিত বৰফুকন যেতিয়া সেনাপতি আছিল তেওঁ মানে ৰজাজন আছিল তেওঁ যাৰ তলত কাম কৰিছিল হেয়া হৈছে চক্ৰধ্বজ সিংহ জোনাকী কাকত কেতিয়া ওলাই বেছি ইম্পৰ্টেন্ট কোৱেশ্চন হয় এটো প্ৰশ্ন প্ৰায় আহে ভেৰি ইম্পৰ্টেন্ট তো জোনাকী কাকত পাবলিশ কেতিয়া হৈছিল কেতিয়া ওলাই 1889 ত 1899 চনত জোনাকী ওলাই আৰু তাৰিখটো আছিল 13 জানুৱাৰী তাৰিখে আৰু ফাৰ্স্ট ইয়াৰে সম্পাদক কোন আছিল জোনাকীৰ চন্দ্ৰকুমাৰ আগৰৱালা আছিল ফাৰ্স্ট প্ৰেসিডেন্ট অফ জোনাকী নিউজপেপাৰ জোনাকী মানে মেগাজিন অসমৰ বৃহত্তম জিলা বুলি কোনখন জিলা কোৱা হয় কোনখন জিলা সবচে বেছি ডাঙৰ আমাৰ অসমৰ মানে এৰিয়া ওয়াইজ মাটিকালি হিচাপত নগাঁও বৰপেটা ধুবুৰী কাৰ্বি আংলং আৰু ইয়াৰে ভিতৰত কোনটো হ'ব কাৰেক্ট আনসাৰ নিশ্চয় আপোনালোকে গম পাইছে ইয়াত এটো হৈছে কাৰ্বি আংলং ইয়াৰ মাটিকালি হৈছে 10434 বৰ্গ কিলোমিটাৰ বা স্কয়াৰ কিলোমিটাৰ বুলি কোৱা হয় 10434 ইয়াৰ পিছত সোনিতপুৰটো সেকেন্ডত পৰে তো 5000 সামথিং ইয়াতে পৰে সো সবচে ডাঙৰ হৈছে কাৰ্বি আংলং 10400 আৰু সবচে সৰু বুলি যেতিয়া উদাহৰণ সৰুটো আহিব পাৰে প্ৰশ্ন হেতু হৈছে সাউথ চালমাৰা
ঠিক আছে সাউথ সালমাৰা বা দক্ষিণ হালমৰা যিখন ডিস্ট্ৰিক্ট আছে সেইখন আৰু ইয়াৰে 568 বৰ্গ কিলোমিটাৰ স্কয়াৰ 568 কিলোমিটাৰ স্কয়াৰ নেক্সট কৃপাবৰ বৰুৱা বুলি কোনজন সাহিত্যিকক জনা যায় ডেফিনেটলি আপোনালোকে জানে কৃপাবৰ বৰুৱা বুলি লক্ষ্মীনাথ বেজবৰুৱা বা ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱা দেৱক জনা যায় ঠিক আছে গতিকে এইখিনি প্ৰশ্ন আজিৰ ক্লাছটোত আপোনালোকলৈ আগবঢ়ালো আশা কৰো এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকলৈ ডেইলি নোৱাৰিলেও দুই দিনৰ মূৰে মূৰে মই আনিবৰ চেষ্টা কৰিম যিমানখিনি পাৰো আপোনালোকক আগৰ নিচিনা হেল্প কৰিব চেষ্টা কৰিম আৰু আপোনালোকে আমাৰ সৈতে জড়িত হৈ থাকিব ভিডিঅ'বোৰ চাব আৰু ইয়াৰে আপোনালোক যদি PDF লাগে টেলিগ্ৰাম চেনেলত দি দিম টেলিগ্ৰাম চেনেলত আমাৰ অলৰেডি 5000 মান মেম্বাৰ জয়েন হৈছে আৰু যদি কোনোবা জয়েন হ'ব বিচাৰে আপোনালোকে জয়েন হ'ব পাৰে মই ডেসক্ৰিপচন বক্সত লিংক দি দিম তাতে গৈ পেলাই টেলিগ্ৰামত জয়েন হওক আৰু তাতে আপোনালোকে PDF টো পাই যাব ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু আপোনালোকে এক্সামৰ প্ৰিপাৰেচন ষ্টাৰ্ট কৰি দিয়ক যেহেতু এপ্লিকেশন হৈ আছে সো অতি সোনকালে আপোনালোকৰ পৰীক্ষাৰ ডেট আহিব এণ্ড ডেফিনেটলি সকলোৱে নিজৰ যোগ্যতাৰ ভিত্তিত চাকৰি ল'বলৈ সক্ষম হ'ব ধন্যবাদ